আপোনাক সকলোকে মই ইউ হেল্প ডিফিনেশ্যনলৈ স্বাগতম জনাইছোঁ। তো মানে হ'ল এই ভিডিঅ'টো মই আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যোনকেইটা ৱেবছাইট আছে ৱেবছাইটকেইটা আপোনালোকে কেনেকৈ ইউজ কৰিব, নতুন কি হৈছে বৰ্তমান চাওক, বৰ্তমান অনলাইন এক্সামিনেশ্যন মানে ওচৰ চাপি আহি আছে আৰু এই এক্সামিনেশ্যন যেতিয়া গুৱাহাটী ইউনিভাৰ্চিটি ওচৰ চাপি আছে বহুতো কিছুমান নতুন নতুন নটিচ নতুন নতুন ধৰক আপোনালোকৰ প্ৰকাশ কৰি থকা হৈছে, নটিচ প্ৰকাশ কৰি থকা হৈছে। তো এই আপোনালোকে যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটটো ইউজ কৰিব জানে সেই নটিচকেইটা আপোনালোকে পোনপ্ৰথমে চাব পাৰিব। আৰু বৰ্তমান সময়ত মই সঘনাই আপোনালোক গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটকেইটা চেক কৰি থাকিবলৈ অনুৰোধ জনাম, কাৰণ বিভিন্ন ধৰণৰ এনেকুৱা ইনফৰ্মেশ্যন আহি আছে যোনবিলাক যদি আপোনালোকে এই নটিচকেইখন এই যোনটো ৱেবছাইটকেইটা আছে সেইকেইটা যদি আপুনি চলাব নাজানে বা আপুনি ধৰক নাজানে সেইকেইটা বিষয়ে তেন্তে আপুনি নাপাবও পাৰে। তো কি হয় কেতিয়াবা আমি কি হয় হোৱাটছআপৰ যোগেদি ষ্টেটাছৰ যোগেদি পাই যাওঁ, ইউটিউব চেনেলৰ যোগেদি পাই যাওঁ, কিন্তু নিজে চলাব জনাটো বহুত বেছি গুৰুত্বপূৰ্ণ। কাৰণ যদি আপুনি ধৰক কোনোবা এটা নটিচ কোনোবা এখন নটিচ ইম্পৰ্টেণ্ট নটিচ এখন আছিলে এক্সাম সম্বন্ধীয় সেইখন আপুনি তিনিদিন পিছত পাইছে, তো সেই ক্ষেত্ৰত আপোনাৰ বহুতো বেছি প্ৰব্লেম হৈ যাব পাৰে, তিনিদিন হ'লে আপোনাৰ ডেটো পাৰ হৈ যাবগৈ পাৰে। সেইকাৰণে সদায় নিজে সতৰ্ক হৈ থকাটো ভাল আৰু নিজে আপোনালোকে ৱেবছাইটকেইটা দুটা ৱেবছাইটেই আছে আপোনালোকে এটা জিঅ' পৰ্টেল সেইটোতো সকলোৱে জানেই চলাবলৈ, কিন্তু আৰু এটা আছে য'ত আপোনাৰ নটিচবিলাক, কাৰণ বহুতে কয় যেতিয়া আমি ভিডিঅ' আপলোড দিওঁ বা মই ভিডিঅ' আপলোড দিওঁ বহুতে কয় যে দাদা এই নটিচখন ক'ত পালে, মই জিঅ' পৰ্টেলত পোৱা নাই। তো সেই নটিচবিলাক জেনেৰেল যোনবিলাক নটিচ আছে বা লেটেষ্ট নটিফিকেশ্যনবিলাক আপোনালোকে কোনটো ৱেবছাইটতনো পাব সেই সকলোখিনিকে মই ভিডিঅ'ত ভালদৰে দেখাই দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ সেইলৈকে চাই থাকিব, তাৰ সময় ল'ব পাৰিম নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। আপোনালোকে চিম্পলি নিজৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি তাত গুৱাহাটী ইউনিভাৰ্চিটি বুলি টাইপ কৰিব, টাইপ কৰিলে যোনকেইটা ৱেবছাইট পাব চাওক, পোনপ্ৰথমে এটা ৱেবছাইট পাব গুৱাহাটী ডট এ চি ডট ইন। তো এইটো এটা আছে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটি ANAACC এ গ্ৰেড ইনষ্টিটিউচন, এইটো এটা ৱেবছাইট হয়। দুই নম্বৰতে আপোনালোক সকলোবিলাক যিটো আমাৰ যোনটো অপেন বুক অপেন টেক্সট বুক এক্সামিনেশ্যন আহি আছে তাৰ সকলোবিলাক ডিটেইলছ আপোনালোকে দুই নম্বৰ ৱেবছাইটত পাব, এইটো আছে ৱেব গুৱাহাটী ডট এ চি ডট ইন। তো এইটোত আপোনালোকে সকলোবিলাক এই যোনটো এক্সামিনেশ্যন ডিটেইলছ সকলোৱে ইয়াত পাই যাব, বাকী নটিচবিলাকৰ ডিটেইলছ আপোনালোকে ইয়াত পাব এই প্ৰথম প্ৰথম ৱেবছাইটত। আৰু বাকী আপোনালোকে সেইটো তিনি নম্বৰ যোনটো ৱেবছাইট আছে সেইটো সকলোৱে গম পায় জিঅ' পৰ্টেল। তো আমাৰ যোনটো ষ্টুডেণ্ট লগ ইন বা ধৰক আপোনালোকৰ এডমিট চেডমিট ডাউনলোড তাৰপিছতে আপোনাৰ এইটো কি কয় মাৰ্কশ্বিট ডাউনলোড সেইবিলাকৰ ডিটেইলছ আপুনি জিঅ' পৰ্টেলত পাই যাব। জিঅ' পৰ্টেলটো কেনেকৈ চলাব লাগে সেইটোৰ ওপৰত মই এতিয়া নকওঁ, আপোনালোকে লেটেষ্ট নটিফিকেশ্যনখিনি ক'ৰ পৰা পাব সেইটোহে মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ। চাওক পোনপ্ৰথমে যোনটো ৱেবছাইট আছে বা ৱেবছাইটটো লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে এই ৱেবছাইটত সকলোৱে লেটেষ্ট নটিফিকেশ্যনবিলাক পাই যাব। চিম্পলি আপুনি ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে পেজটো লোডিং হ'ব, লোডিং হোৱাৰ লগে লগে এই পেজটো জিঅ' গুৱাহাটী ডট এ চি ডট ইন তো এই যোনটো পেজটো আছে সেই পেজটো অ'পেন হৈ যাব। আৰু এই পেজটো যেতিয়া একদম তললৈ স্ক্ৰল ডাউন কৰিব, একে তললৈ স্ক্ৰল ডাউন কৰি দিয়াৰ লগে লগে ইয়াত আপুনি এটা অপশ্যন পাই যাব চাওক সকলোখিনি লেটেষ্ট নটিফিকেশ্যনৰ। চিম্পলি আপোনালোকে যেতিয়া তললৈ স্ক্ৰল ডাউন কৰিব তাত আছে চাওক লেটেষ্ট নটিফিকেশ্যন। তো এই যোনটো বক্সটো আছে এই বক্সটোতে আপোনালোকে সকলোখিনি এক্সাম সম্বন্ধীয় হওক বা যোৱাকালি পৰহি এই সপ্তাহ এই মাহত দিয়া বা এই একদম ওচৰে পাঁজৰে দিয়া যোনবিলাক নটিচবিলাক আছে সেই নটিচবিলাকৰ লিংক আপোনালোকে বা নটিচবিলাকৰ ডিটেইলছ PDF ফাইল এই যোনটো আপোনালোকৰ লেটেষ্ট নটিফিকেশ্যন বুলি বক্সটো আছে সেই বক্সটোতে পাই যাব। ইয়াত চাওক বৰ্তমান বিভিন্ন ধৰণৰ নটিচ আপোনালোকে স্ক্ৰল ডাউন কৰি আছে বা আপোনালোকৰ যোনটো মক এইটো কি কয় এক্সামিনেশ্যন কেনেকৈ হ'ব তাৰ ওপৰত, তাৰপিছতে আপোনালোকৰ যোনটো ধৰক শ্বিডিউলবিলাক এক্সাম শ্বিডিউলবিলাকৰ নটিচ সকলোৰে নটিচ আপোনালোকে লেটেষ্ট নটিফিকেশ্যনবিলাক আপোনালোকে এই ৱেবছাইটটোত পাই যাব। আৰু বাকী যদি আপোনালোকে যোনটো অ'পেন টেক্সট বুক এক্সামিনেশ্যনৰ বিষয়ে জানিব বিচাৰে বা সেইটো সেই সকলোখিনি ডিটেইলছ আপুনি ক'ত পাব, চিম্পলি আমাৰ দুই নম্বৰ যোনটো লিংক আছে অ'পেন টেক্সট বুক এক্সামিনেশ্যন বুলি গুৱাহাটী ইউনিভাৰ্চিটি, তো সেইটো দুই নম্বৰ লিংকটোত আপোনালোকে সকলোবিলাক ডিটেইলছ এই যোনটো আপোনালোকৰ অ'পেন টেক্সট বুক এক্সামিনেশ্যন হ'বলৈ গৈ আছে তাৰ ডিটেইলছখিনি আপোনালোকে ৱেবছাইটটোত পাই যাব। গতিকে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ লেটেষ্ট যোনবিলাক নটিফিকেশ্যন ওলায় বা নটিচ ওলায় সেইবিলাক আপুনি পাই থাকিব পাৰিব। তো জাষ্ট এইটো বিষয়ে ইমানখিনি আছিল দেখাই দিবলৈ, আপোনালোকক দেখুৱাই দিলোঁ যাতে আপোনালোকে এই ৱেবছাইটটোৰ বিষয়ে জিঅ' পৰ্টেলৰ লগতে এই ৱেবছাইটটো চেক কৰি থাকিব সদায় আৰু সকলোৱে যাতে এক্সামৰ প্ৰিপেৰেশ্যন কৰি থাকে ঘৰতে বহি তাকেই আশা কৰিলোঁ। তো এইটো বিষয়ে ইমানখিনি আছিলে ভিডিঅ'টো সময় সকলোকে ধন্যবাদ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলো সৈতে, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিব। তো পুনৰ কোৱা নতুন ইনফৰ্মেশ্যন সম্বন্ধে তেতিয়ালৈকে জয় অসম।